খিল গগৈয়ে দল গঠনৰ প্ৰাক মুহূৰ্তত AYDF-ৰ পৰা 10 কোটি টকা বিচাৰিছিল। এই কথাটো গণতন্ত্ৰৰ বাবে অসমৰ বাবে এক ভয়ানক কথা, অতি নিন্দনীয়। দ্বিতীয় কথা হ'ল, কংগ্ৰেছে সাময়িকভাৱে তেওঁলোকৰ সাম্প্ৰদায়িকতাৰ পোচাক, তেওঁলোকৰ মিয়া প্ৰীতিৰ পোচাক, ৰোহিংগীয়া প্ৰীতিৰ পোচাক সাময়িকভাৱে খুলি ৰাখিব বিচাৰিছিল। কালি AUDF-ৰ ধিঙৰ MLA আমিনুল ইছলামে ৰাজহুৱাভাৱে স্বীকাৰোক্তি প্ৰদান কৰিছে যে অখিল গগৈয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোকৰ পৰা 10 কোটি টকা বিচাৰিছে। পৰৱৰ্তী সময়ত কিমান টকা ল'লে, কিমান টকাত বুজাবুজি হ'ল সেই বিষয়ে কোৱা নাই যদিও, বা তেওঁলোকৰ ওপৰঞ্চি কংগ্ৰেছ বা অন্যান্য দলৰ পৰা কিবা লৈছে যদিও সেই বিষয়ে আমিনুল ইছলামে কোৱা নাই যদিও, তেওঁ ৰাজহুৱাভাৱে বাৰম্বাৰ বৈদ্যুতিন মাধ্যমত স্বীকাৰ কৰিছে যে অখিল গগৈয়ে দল গঠনৰ প্ৰাক মুহূৰ্তত AYDF-ৰ পৰা 10 কোটি টকা বিচাৰিছিল। এই কথাটো গণতন্ত্ৰৰ বাবে, অসমৰ বাবে এক ভয়ানক কথা, অতি নিন্দনীয়। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল, কথাই কথাই অসমবাসীক বা অন্যান্য অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী আৰু সংগঠনক নীতি শিক্ষা দিবলৈ বৃথা চেষ্টা কৰা অখিল গগৈ ইটোৰ পিছত সিটো বিভিন্ন ঠাইত ব্লেকমেইল কৰা, ধন দাবী কৰা, আৰু শেষত এগৰাকী বিধায়কে আৰু এটা ৰাজনৈতিক দলৰ এগৰাকী বিধায়ক তথা প্ৰতিনিধিয়ে আনুষ্ঠানিকভাৱে যি ঘোষণা কৰিলে, এই ঘোষণা কৰাত আমি অখিল গগৈৰ এই যি নেক্সাছ টকা পইচা লেনদেন, এই কথাটো ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আমি অৰিহণা দিছোঁ। আৰু এইটো এটা খুব লজ্জাজনক কথা। আৰু অখিল গগৈৰ দৰে ব্যক্তি যি দিনত তেওঁ নীতিবচন গায়, সেই মানুহগৰাকীয়ে এনেধৰণে মানুহৰ পৰা, দল সংগঠনৰ পৰা ইমান ব্যাপক হাৰত ধন সংগ্ৰহ কৰাটো অতি নিন্দনীয় কথা বুলি আমি অনুভৱ কৰোঁ। AUDF কংগ্ৰেছৰ অখিল গগৈ বিভিন্ন ধৰণৰ উপ নিৰ্বাচন কেন্দ্ৰিক ৰাজনৈতিক মন্তব্য আগবঢ়াইছে। তাৰ বেছিভাগেই অতি হাস্যকৰ কথা, কাৰণ আটাইতকৈ বেছি চটফটাইছে আমি দেখিছোঁ ৰাইজৰ দলটোৱে, যি বিগত নিৰ্বাচনত 99% সমষ্টিতে, অকল শিৱসাগৰ সমষ্টি বাদ দি 99% সমষ্টিতে তেওঁলোকে আমানতৰ ধন বাজেয়াপ্ত হৈছে। তেওঁলোকৰ ইমান সমষ্টিত উঠিছিল যদিও তেওঁলোকে 1,000-1,200 ভোট পাইছে, গণভিত্তি কিমান আছে ৰাইজে দেখিছে, সকলোতে আমানতৰ ধন বাজেয়াপ্ত হৈছে। গতিকে তেনে দলৰ এনেধৰণৰ চিৎকাৰ আৰু এনেধৰণৰ কথা বতৰা জনসাধাৰণে কেনেকৈ ল'ব আমি জানো। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, এতিয়া কংগ্ৰেছে বিগত নিৰ্বাচনত মূলত পূৰ্বৰ পূব পাকিস্তান বা বাংলাদেশৰ মূলৰ যিখিনি মানুহ, যাক মিয়া বুলিও কোৱা হয়, এই মিয়াসকলৰ দ্বাৰা মূলত গঠিত AUDF দলৰ লগত তেওঁলোকে মিত্ৰতা কৰাৰ ফলত উজনি নামনি সকলোতে তেওঁলোকৰ সকলো আসনত তেওঁলোক ধূলিচ্ছা হৈ গ'ল কংগ্ৰেছ। আৰু এতিয়া তেওঁলোকৰ যে মিয়া প্ৰীতি বা ৰোহিংগীয়া প্ৰীতি নাই, তেওঁলোক যে এতিয়া AUDF-ৰ মিত্ৰতাত নাই, সেই কথাটো প্ৰতীয়মান কৰিবলৈ বাৰম্বাৰ চেষ্টা কৰি আছে। তেওঁলোকে তাৰ সমান্তৰালভাৱে অখিল গগৈ AUDF বিৰোধী বুলি প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে, আৰু নিজেও তেওঁলোকে কিছুদিনৰ কাৰণে AUDF বা মিয়াৰ বা ৰোহিংগীয়াৰ চোলাটো খুলি থ'ব বিচাৰিছে, যিহেতু মূলত বড়োলেণ্ড আৰু উজনি অসমৰ আমাৰ খিলঞ্জীয়া হিন্দু মুছলিম খ্ৰীষ্টান জৈনিচ বা আমাৰ জনগোষ্ঠীয় ভূমিপুত্ৰসকলৰ দ্বাৰা অধ্যুষিত অঞ্চলত নিৰ্বাচন হ'বলৈ গৈছে। এই যে অখিল গগৈ বা কংগ্ৰেছে সাময়িকভাৱে মিয়াৰ পোচাকটো বা ৰোহিংগীয়াৰ পোচাকটো বা বাংলাদেশী মূলৰ মানুহখিনিৰ পোচাকটো যে খুলি থ'ব বিচাৰিছে কিছুদিনৰ বাবে, মূলত মাজুলী মৰিয়নি বা থাৰত নিৰ্বাচন বা বড়োলেণ্ডত নিৰ্বাচন হ'ব বাবে, সেই কথাটো আমি তেওঁলোকৰ চৰিত্ৰ উদঙাইটো উচিত বুলি ভাবিছোঁ। এইখিনি কথা প্ৰথম কথা, যে এই ধন লোৱা কথাটো অতি ধিক্কাৰজনক, বা এনেধৰণৰ এগৰাকী জনপ্ৰতিনিধিয়ে যি নীতি বচন গাবলৈ চেষ্টা কৰে, তেওঁলোকে এনেধৰণে ধনৰ লেনদেন কৰাটো ধিক্কাৰজনক। দ্বিতীয় কথা হ'ল, কংগ্ৰেছে সাময়িকভাৱে তেওঁলোকৰ সাম্প্ৰদায়িকতাৰ পোচাক, তেওঁলোকৰ মিয়া প্ৰীতিৰ পোচাক, ৰোহিংগীয়া প্ৰীতিৰ পোচাক সাময়িকভাৱে খুলি ৰাখিব বিচাৰিছোঁ যদিও তেওঁলোক মূলত 3টা বা 4টা দল, তেওঁলোকৰ যি দলবিলাক আছে সকলো সমন্বিত একত্ৰিত, গতিকে তেওঁলোকে আগবাঢ়ি লাভ নাই। এই কথা আমি সময়ে সময়ে ভাৰতীয় জনতা পাৰ্টীয়ে তেওঁলোকৰ ৰাজনৈতিক যি তেওঁলোকৰ চৰিত্ৰ, তেওঁলোকৰ সেই চৰিত্ৰ আমি উদঙাই যাম।